প্ৰতিখন ঘৰতে আছিল হাঁহি ভৰা মুখ, প্ৰতিখন ঘৰেই আছিল প্ৰাপ্তিৰ প্ৰাচুৰ্যৰে নদন বদন একো একোখন ঘৰ। কিন্তু এতিয়া ইয়াত কেৱল শূন্যতা। চিনেমাৰ ছবিৰ দৰেই এই ঘৰবোৰ এতিয়া এনেকৈয়ে পৰি ৰৈছে। কোনো যুদ্ধ বিধ্বস্ত উপত্যকাৰ দৰেই ঘৰবোৰ এতিয়া এনেকৈয়ে পৰিত্যক্ত হৈ ৰৈছে। ইয়াতো এখন গাঁও আছিল, ইয়াতো এজাক মানুহৰ সপোন আছিল, ইয়াতো এজাক মানুহৰ সুখ দুখৰ হাঁহ হোতাশ উমনিয়াহ আছিল। কিন্তু এতিয়া একোৱেই নাই। বিগত বৰ্ষৰ প্ৰলয়ংকাৰী বানৰ পিছত ধেমাজি জিলাৰ জোনাইৰ এই জনবসতিপূৰ্ণ গাঁওখন ধ্বংসস্তূপত পৰিণত হ'ল। জোনাইৰ কবুচাপুৰীৰ এক নম্বৰ ৱাৰ্ডৰ দৃশ্য এয়া। চিয়াং নদীৰ বান খহনীয়াই তচনচ কৰি পেলালে প্ৰায় অৰ্ধ শতাধিক পৰিয়ালৰ ঘৰ বাৰী, কৃষিভূমি, আৰু এতিয়া চৌদিশে কেৱল বালি আৰু বালি। জীৱন জীৱিকা আৰু জীয়াই থকাৰ তাগিদাত বিধ্বস্ত ঘৰ বাৰী এৰি নিৰাপদ আশ্ৰয়ৰ অভিমুখে ওলাই গ'ল এই গাঁওখনৰ বাসিন্দা। গাঁও আজি জনশূন্য, গাঁৱত এতিয়া কেৱল মৃত্যু শীতল নিৰৱতা, বালি বালি যেন মৰুভূমি। প্ৰলয়ংকাৰী বানে যিটো খেতি কৰি গৈছে, আমি বিশেষকৈ কবুচাপুৰীত এক নম্বৰ তিনৰ ৱাৰ্ডটো একেবাৰে বিধ্বস্ত পেলাই দিলে। গতিকে চৰকাৰেও কিছুমান সাহাৰ্য দিম বুলি আশা কৰি ৰাইজক প্ৰতিশ্ৰুতি দিছিলে, কিন্তু এতিয়ালৈকে চৰকাৰৰ পৰা কোনো সাহাৰ্য পোৱা আমি আশা পোৱা নাই বা দেখা নাই। আমি মাজুলীৰ বৃহত্তম নদীদ্বীপ ছেকেণ্ড কবুচাপুৰী আছিলে, ইয়াত জনবসতিটো মাজুলীতকৈ ছেকেণ্ড আছিলে, কিন্তু আজি নদীৰ দুফালৰ পৰা গড়া খনিয়াৰ দ্ৰুতগতিত গড়া খনিয়াৰ কাৰণে আজি ইয়াৰ চাপৰিখনৰ অস্তিত্ব নাইকিয়া হৈছে। চিয়াং নদীৰ বান খহনীয়াত পৰা কবুচাপুৰীৰ এক নম্বৰ ৱাৰ্ডৰ গৃহহাৰা লোকসকলক চৰকাৰে পুনৰ সংস্থাপনৰ প্ৰতিশ্ৰুতি দিছিল। এটা বছৰ পাৰ হৈ গ'ল, কিন্তু ঘৰ দুৱাৰ এনেকৈয়ে ধ্বংসস্তূপ হৈ ৰ'ল। কাক ক'ব, কোনে পতিয়াব? জনশূন্য নিমাওমাও এক পৰিৱেশত এতিয়া এই ঘৰবোৰেই চৰম ভ্ৰুকুটি কৰিছে চৰকাৰৰ প্ৰতি, জনপ্ৰতিনিধিৰ প্ৰতিশ্ৰুতিৰ প্ৰতি। গাঁওবাসীয়ে ক'বই বা কাক? জীয়াই থকাৰ তাগিদাত এতিয়া দিশহাৰা হোৱা এই গাঁওখনৰ বাসিন্দা অইন কৰবালৈ গুচি গৈছে। তেওঁলোকৰ বাবেও চিন্তা কৰোঁ। আহক আহক বিলাই দিওঁ এই খবৰ। জোনাইৰ পৰা দেৱেন টায়ুং, DY 365।